অহাকালি লাখ লাখ মানুহৰ একাউণ্টত সোমাব টকা হয় অসম চৰকাৰৰ পৰা কিন্তু ডাইৰেক্ট বেংক একাউণ্টলৈ টকা ট্ৰেন্সফাৰ কৰিব অহাকালি 12 বজাৰ লগে লগে তো আপোনকে কোনসকল মানুহে কি কি আঁচনিৰ জৰিয়তে আপোনকে এই টকাসমূহ লাভ কৰিব ইয়াৰ বাবে কিন্তু অসম চৰকাৰ এটা নটিফিকেশ্যন জাৰি কৰিছে তো আপোনাক মই দেখুৱাই আছোঁ যে নটিফিকেশ্যনটোত কি জাৰি কৰিছে অৰ্থাৎ কি কি আঁচনিৰ জৰিয়তে কোনসকল মানুহে এই টকাসমূহ লাভ কৰিব অহাকালি 12 বজাৰ লগে লগে যে নহওক তাৰ আগতে আপোনালোকে আজিৰ এই ভিডিঅ'টো ভাল পালে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব আৰু ভিডিঅ'টো যদি আপুনি ফেচবুকত চাইছে তেনেহ'লে পেজটো ফলো কৰিব লগতে ভিডিঅ'টা শ্বেয়াৰ মাৰি দিব যে নহওক এতিয়া মূল কথাটো হ'ল যে আপোনালোকে কোনসকল ব্যক্তিয়ে কি কি আঁচনিৰ জৰিয়তে কিমান কিমান টকা লাভ কৰিব এতিয়া মই আপোনালোকক মোবাইলৰ জৰিয়তে দেখুৱাই দিম তো ফ্ৰেণ্ডসকল ব্লক মোবাইললৈ মূল ভিডিওটোলৈ যোৱাৰ আগতে মই আপোনালোকৰ বাবে আৰু এটা সুখবৰ লৈছোঁ যিসকলে আৰ্নিং ৰিলেটেড ভিডিঅ' ভাল পায় ইয়াতে চাওক ফ্ৰেণ্ডসকল মই কিন্তু এই এপটোৰ জৰিয়তে ইতিমধ্যে 17,189 টকা ইনকাম কৰিছোঁ আপোনালোকে নিশ্চয় দেখিবলৈ আছে মাই ৰিয়ডত আপোনালোকে দেখিব আছে 1500 অৰ্থাৎ 1500 টকা ইয়াতে চাওক 1500 টকা ইয়াতে 100 ইয়াতে 200 আকৌ এনেকুৱাকৈ কিন্তু মই বহুত টকা পাইছোঁ আৰু টোটেল মই কিমানটা ৰিৱাৰ্ড পাইছোঁ ইয়াতে চাওক 83 ৰিৱাৰ্ড পাইছোঁ 83 ৰিৱাৰ্ডত মই টোটেল টকা পাইছোঁ 17,179 টকা তো আপোনালোকে কিন্তু এই এপটোত কোনো ধৰণৰ ইনভেষ্ট নকৰাকৈ জাষ্ট চাইন আপ কৰাৰ বাবে আপ টু 500 পাব অৰ্থাৎ আপোনালোকে এপটো ইনষ্টল কৰাৰ বাবে আপ টু 500 পাব আপোনালোকে ইয়াতে আধাৰ কাৰ্ডৰ প্ৰয়োজন নাই জাষ্ট আপোনালোকে পেন কাৰ্ডৰ জৰিয়তে সৰু এটা KYC কৰিলে হ'ল জাষ্ট আপোনালোকে KYC কৰাৰ লগে লগে আপ টু 500 পাব আৰু আপোনালোকে প্ৰতিটো ৰেভাৰৰ বাবে আপ টু 1500 টকা ইনকাম কৰিব পাৰিব যে নহওক মই আৰু বিশেষ ক'ব নোৱাৰোঁ আপোনালোকে যদি এই এপটোত কেনেকৈ ইনকাম কৰিব পাৰি সেই বিষয়ে জানিব বিচাৰে মই এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত ভিডিঅ'টো দি থ'ম আপোনালোকে তাৰ পৰা ভিডিঅ' চাই কিন্তু চাইন আপ প্ৰচেছটো কমপ্লিট কৰি ইনকাম কৰা আৰম্ভ কৰিব পাৰিব এতিয়া কোনসকল হিতাধিকাৰীয়ে কি কি আঁচনিৰ জৰিয়তে অহাকালি 10 ছেপ্টেম্বৰৰ দিনাখন টকা লাভ কৰিব সেই বিষয়ে কিন্তু ইয়াতে অসম চৰকাৰৰ পৰা এটা বিজ্ঞপ্তি জাৰি কৰিছে যে নহওক ইয়াতে চাওক কি কোৱা হৈছে 8জনৰ কাষত অসম চৰকাৰ প্ৰগতিৰ দিশত ৰাজ্য আমাৰ এনেকুৱাকৈ উল্লেখ কৰা হৈছে তাৰপিছত ইয়াতে চাওক কি কোৱা হৈছে 10 তাৰিখ পেঞ্চন আৰু অৰুণোদয়ৰ দিন অৰুণোদয় আঁচনিৰ লগতে আন আন যিসমূহ নেকি আঁচনি আছে সকলো ধৰণৰ আঁচনিৰ টকা কিন্তু অহাকালি 10 ছেপ্টেম্বৰৰ দিনাখন অসম চৰকাৰৰ তৰফৰ পৰা আপোনালোকৰ বেংক একাউণ্টলৈ ট্ৰেন্সফাৰ কৰিব ইয়াতে চাওক আপোনালোকে কি কি আঁচনিৰ টকা লাভ কৰিব অহাকালিৰ দিনাখন সেই বিষয়ে কিন্তু ইয়াতে উল্লেখ কৰা আছে অৰুণোদয় প্ৰথমতে আছে অৰুণোদয় আপোনালোকে জানে যে অৰুণোদয় কিন্তু এটা বৃহৎ ডাঙৰ আঁচনি অসমৰ বাবে অসমবাসীৰ বাবে তাৰপিছত আছে শ্বহীদ কুহল কোঁৱৰ বৃদ্ধ পেঞ্চন অৰ্থাৎ শ্বহীদ কুহল কোঁৱৰ বৃদ্ধ পেঞ্চন যিটো সেই বৃদ্ধ পেঞ্চনৰ আঁচনিৰ জৰিয়তে আপোনালোকে টকা লাভ কৰিব তাৰপিছত আছে ৰাষ্ট্ৰ দিব্যাংগৰ বিধৱা বৃদ্ধ পেঞ্চন আঁচনি এই আঁচনিৰ জৰিয়তেও আপোনালোকে অহাকালি 10 ছেপ্টেম্বৰৰ দিনাখন টকা লাভ কৰিব ইয়াৰ পিছত ইয়াতে চাওক উল্লেখ কৰা হৈছে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগ সাহায্য আঁচনি এতিয়াৰ পৰা অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰা হৈছে অৰ্থাৎ যিসকলে ইন্দ্ৰামিৰি সাৰ্বজনীন বিধৱা পেঞ্চনৰ টকা পাইছিল আৰু দীনদয়াল দিব্যাংগ যি আঁচনি আছিল সেই আঁচনিটো কি কৰা হৈছে এতিয়া অৰুণোদয় আঁচনিৰ লগত লিংক কৰি দিয়া হৈছে আপোনালোকক ডাইৰেক্ট এতিয়া অৰুণোদয় আঁচনিৰ 1450 টকা দিব আপোনালোকে ইন্দ্ৰামিৰিৰ যি টকা পাইছিল বা দীনদয়াল দিব্যাংগৰ যি টকা পাইছিল সেইটো লাভ নকৰে ইয়াৰ লগতে আৰু এটা কথা উল্লেখ কৰা আছে এটা চাওক উপকৃত হিতাধিকাৰী কিমান সংখ্যক মানুহৰ একাউণ্টত টকা ট্ৰেন্সফাৰ কৰা হ'ব 38,34,206গৰাকী ব্যক্তিৰ একাউণ্টত কিন্তু টকা ট্ৰেন্সফাৰ কৰা হ'ব এটা চাওক প্ৰতি মাহত 10 তাৰিখে হিতাধিকাৰীৰ একাউণ্টৰ প্ৰাপ্য ধন ইয়াতে প্ৰতি মাহত কিমান টকা ধন মানে খৰচ হয় সেই বিষয়েও উল্লেখ কৰিছে অসম চৰকাৰৰ তৰফৰ পৰা যে নহওক আগৰ চাওক নিশ্চয় জানিব পাৰিলে ইয়াৰ বাহিৰে যদি আপোনালোকক কিবা জানিবলগীয়া প্ৰশ্ন আছে নিশ্চয় কমেণ্টত জনাব পাৰে আশা কৰিছোঁ আপুনি নিশ্চয় দেখা পালে যে অসম চৰকাৰৰ তৰফৰ পৰা কিন্তু অহাকালি এই যিকেইটা আঁচনিৰ কথা মই উল্লেখ কৰিছোঁ বা আপোনালোকক দেখুৱাই দিলোঁ এই আঁচনিৰ জৰিয়তে আপোনালোকৰ বেংক একাউণ্টত ডাইৰেক্ট টকা লাভ কৰিব কিন্তু যদি আপোনালোকে এটা ভুল কৰিছে তেনেক্ষেত্ৰত আপোনালোকে টকাটো লাভ নকৰে ভুলটো কি যদি আপোনাৰ বেংক একাউণ্টতে আপুনি আধাৰ কাৰ্ডখন লিংক কৰোৱা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে চৰকাৰী আঁচনিৰ যি টকা পাই আছে এই টকা পোৱা বন্ধ হ'ব আগৰ এটা ভিডিঅ'ত মই আপোনালোকক কৈছিলোঁ যে যদি আপোনালোকে চৰকাৰী আঁচনিৰ টকা পোৱা নাই তেনেক্ষেত্ৰত আপোনালোকে আধাৰ কাৰ্ডখন লিংক কৰালে হওক আপোনাৰ বেংক একাউণ্টৰ লগত অৰ্থাৎ ধৰক আপুনি অৰুণোদয় আঁচনিৰ টকা পায় তেনেক্ষেত্ৰত আপোনাৰ অৰুণোদয় আঁচনিৰ বাবে যিটো বেংক একাউণ্ট দিছিল সেই বেংক একাউণ্টতে আপুনি আধাৰ কাৰ্ডখন লিংক কৰাব লাগিব তেতিয়াহে আপোনালোকে টকা লাভ কৰিব যেনেকৈ আগৰ চবে নিশ্চয় বুজি পাইছে কেনেকৈ বেংকৰ লগত আধাৰ কাৰ্ড লিংক কৰিব পাৰি সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই দিছোঁ আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে সেই ভিডিঅ' লিংক মই এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰ পৰা ভিডিঅ' চাই কিন্তু নিজেই ঘৰত বহি অনলাইন এপ্লাই কৰি আপোনালোকৰ বেংক একাউণ্টতে আধাৰ কাৰ্ডখন লিংক কৰাই ল'ব পাৰিব যেনেকৈ ফ্ৰেণ্ডসকল আজিলৈ মানে জইন কম বাই বাই।